What's up? This is Priyanku Bordoloi. Hokalu ke swagatam janaisu mur YouTube channel Brahma Music and Entertainment. An eti notun educational video lo aisu. Aji ratipuai moi eta mur story disilu je Mayabini gantur chords breakdown lage niki. Karon mur bahut khudi thake aru moi logote etu likhisilu jodi at least 50 ta yes no hoy tetia le video tu nobano. Kintu thank you all around 150 ta man yes aise so etu apnalokor kane banai disu video tu. Aji ami discuss korim Mayabini gantur original chord line tu aru hei tu moi keneke nijor style design koru stage ot hetu eta belag eta version dekhai dim. Original gantu hoise E key. Guitar color tu on koru lo. Okay, so main eta groove bonwa hoise tar karone ba main hook line eta bonwa hoise E D C D ba etu eneke bodha pore hol etia tar pasot main gan tu arambho hoise E minor pra da di di E minor Re minor বেসর এটা লাইন গুছি যায় তারপর আকো ডি ই মাইন এটু ঘুরে তারপর অন্তরাটো যোনটো করা গৈছে অ অন্তরাটো ইন্টারটো কানে সেম কর্ড লাইন ধরেছে এটু কি বলাইছে অরিজিনাল অন্তরাটো দাইছে ই মাইনর এ মাইনর ডি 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 জি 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 হিন্দি এটা দুনিয়া কাম কৰিছে জুবিন দাই ই মেজর এ original chord line bor dhuniya ke hoja goise aru hetuke moi nijor style ot moi color kori pela jetia bojao mur olop belek hoje moi edit 9 use korisu arambhonite minor edit 9 so mur enuka hoje etu moi arambhoni chords mur mane root tu ma teneke change korisu aru jintu hetu moi minor 7 di arambho koru teneke এতিয়া গানটো লৈ যাওঁ ই মাইনৰ 9 ৰ পৰা লগাইছো মই এ মাইনৰ 7 ডি সি সি বি বি ডমিনেন্ট 7 লগাইছো ডি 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 এতিয়া এখিনি জাগাত মই ডি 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 ই মাইনৰ নকৰি পেলাই একৰ্ডিং টু মাই ডাইটনিক স্কেল মই সি মেজৰ 7 যাব পাৰো ডি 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 বি মাইনৰ 7
ইন্টাৰ কৰ্ড লাইন সৰি অন্তৰালৈ যদি আহোঁ আকৌ চেম এই মাইনৰটো মই ডাইৰেক্ট লগোৱা নাই আপোনালোকে নিজে ক'ব মই এইটো কি কৰ্ড লগাইছোঁ এইটো হৈছে মোৰ জি এৰেড নাইন তাৰপিছত ই মাইনৰ ই মেজৰ এৰেড নাইন কৰ্ডখিনি কালাৰ কৰি লৈছোঁ এতিয়া ইণ্টাৰৰ কথা যদি আহোঁ ইণ্টাৰৰো মই কৰ্ড ডিজাইন পূৰা চেঞ্জ কৰিছিলোঁ আগৰ যোনটো পুৰণা চলো আছিলে যোনটো সকলোৱে বজাই থাকে মানে মোক চাই পেলাই বা মোৰ টেগো কৰে অৰিজিনেল চলোটো যোনটো নহয় তাৰমানে যোনটো মই নিজে নিজৰ ফালৰ পৰা বনাই লৈছিলোঁ সেইটো কৰ্ড লাইন মই বনাইছিলোঁ চৰি সেইটো আছিলে কর্ড লাইন আসলে আর তারপরে একটা বাহির পার্ট আসলে আজিকালিৰ যোনটো কৰিছোঁ সেইটো কাৰণে আকৌ মই এতিয়া আজিকালি ই পৰা ডাইৰেক্ট ষ্টাৰ্ট নকৰি পেলাই মই ডাইৰেক্ট চি মেজৰ ছেভেনৰ পৰা কৰিছোঁ দিছ ইজ দ্য কর্ড ব্ৰেক ডাউন অফ মায়াবিনী সং আই হোপ আপোনালোকৰ কাৰণে উপযোগ মানে হেল্পফুল হ'ব আৰু যোনে যোনে মোক সুধি থাকে এতিয়া সুধিব নালাগে ইয়াৰে মোৰ গোটেই কৰ্ড ষ্ট্ৰাকচাৰটো মই দেখাই দিছোঁ আপোনালোকেও নিজৰ নিজৰ টাইপত আপোনালোকে গানবিলাক ডিজাইন কৰিব পাৰে খালি চাব যে যাতে ডাইটনিক স্কেলৰ লগত আপোনালোকে ৰিলেটেড হৈ থাকে আৰু ডাইটনিক স্কেলটো কি হয় মই আপোনাক নেক্সট ভিডিঅ' এটাত বনাই পেলাই দেখাম আপোনালোকৰ মই ডেম' দি দিম কেনেকৈ ডাইটনিক স্কেলৰ ফৰ্মেশ্যনটো হয় আৰু তেতিয়া আইডিয়া হৈ যাব ভইচিংছ থাকে ট্ৰাইডছ থাকে বহুত কথা থাকে এইবিলাক চব জানি লোৱা ভাল হাৰমনিজ কেনেকৈ ডিজাইন হয় এইবিলাক জানি লোৱা ভাল আৰু আৰু এটা মই সৰু মেছেজ চাৰিব বিচাৰিছোঁ যোনসকলে অলৰেডি কাম কৰি আছে মিউজিক কৰি আছে বাট একো ৰিকগনেশ্যন এতিয়ালৈকে পোৱা নাই হতাশ নহ'ব মিউজিকত টাইম লাগে কাৰোবাৰ সোনকালে হৈ যায় কোনোবা কাৰোবাৰ টাইম মানে বহুত সময় লাগে মানে ৰিকগনেশ্যন এটা পাবলৈ তাৰ কাৰণে লাগি থাকিব লাগিব যুঁজি থাকিব লাগিব ডেডিকেশ্যন দি থাকিব লাগিব নেভাৰ এক্সপেক্ট কিবা এক্সপেক্ট নকৰিব যে আপুনি কিবা পাবই কামটো কৰি যাওকচোন কিবা না কিবা এটা আহিয়ে যাব আৰু ৰিটাৰ্ণ আহিয়ে যায় মোকে চাওক মই এজন একদম মিডিয়কৰ লেভেল বেছিক গীটাৰিষ্ট হয় মই ক'ব গ'লে একদম বহুত মানে কম স্থানৰ গীটাৰিষ্ট হয় কিন্তু আপোনালোকৰ মৰম ৰাইজে মোক ইমান আঁকোৱালি লৈছে ইমান মৰম দিছে মোক একদম ওপৰত থৈ দিছে একদম পূৰা টিঙৰ ওপৰত থৈ দিছে কিন্তু মই সেইটো ডিজাৰ্ভ নকৰোঁ কিন্তু ষ্টিল মই সকলোকে ধন্যবাদ জনাইছোঁ মোক ইমান মৰম দিয়াৰ কাৰণে আৰু মোক ইমান ফ'ল' কৰাৰ কাৰণে ইমান ভাল পোৱাৰ কাৰণে আপোনালোকৰ আশীৰ্বাদৰ কাৰণে মই কাম কৰি আছোঁ আৰু সেইটো কাৰণে মোৰ সেইটোৱে মোক ইনস্পায়াৰ কৰে যে মই ভাল ভাল কণ্টেণ্ট আপোনালোকৰ আগত আনি থাকিম ভিডিঅ' বনাই থাকিম বা ষ্টেজত কিবা এটা নতুন কৰিবলৈ আশা কৰি থাকোঁ বা ইচ্ছা কৰি থাকোঁ চ' নৱপ্ৰজন্ম আকৌ ক'ম যে কীপ অন প্ৰেক্টিচিং শিকক যিমান পাৰে শিকক এতিয়া টাইম থাকে কাৰণ যেতিয়া মোৰ বয়স আহি যাব বা মোৰ সময় আহি যাব তেতিয়া ঘৰৰ দায়িত্ব আহি যাব ঘৰ চলাব লাগিব তেতিয়া শিকাটো কমি যাব চ' যিমান ডেকা সময়ত শিকি মানে ডেকা বয়সত শিকি লয় সেইখন আপোনালোকৰ কাৰণে ভাল হ'ব আৰু আই হোপ এই ভিডিঅ'টো আপোনালোকে ভাল পালে নতুন পডকাষ্ট লৈ আহি আছোঁ এই উইকেণ্ডত ৰিলিজ কৰিম কৈলাশ শৰ্মা সকলোৱে বিচাৰি আছিলে মোৰ বন্ধু কৈলাশ শৰ্মাৰ লগত এটা পডকাষ্ট কৰিছোঁ সেইটো আহিব আৰু চব চাই থাকিবৰ কাৰণে মোৰ ইউটিউব চেনেল ব্ৰহ্মা মিউজিক এণ্ড এণ্টাৰটেইনমেণ্ট লাইক এণ্ড ছাবস্ক্ৰাইব কৰিব আজিলৈ বিদায় লৈছোঁ আই লাভ ইউ অল টেক কেয়াৰ